নমস্কাৰ এতিয়া বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়ন্তা ধেমাজি নগৰৰ মাছমজিয়াত গুলীচালনা ঘটনা সংঘটিত হৈছে ৰতনপুৰত ড্ৰাগ সাহক্ত যুৱকৰ উদ্ভণ্ডলি অতিষ্ঠ হৈ স্থানীয় এজন লোকৰ শূন্যলৈ গুলী ড্ৰাগ সাহক্ত যুৱকক খেদিবলৈ গুলীচালনা কৰে লোকজনে ঘটনাস্থলীত বাইক এৰি পলায়ন কৰে ড্ৰাগ সাহক্ত যুৱকৰ দলটোৱে অনুজ্ঞাপত্ৰ থকা পিষ্টলেৰে শূন্যলৈ গুলী কৰিছে লোকজনে Dhemajiৰ নগৰৰ ৰতনপুৰ সংঘটিত হৈছে ঘটনা অতিষ্ঠ হৈ এজন স্থানীয় লোকে শূন্যলৈ গুলী চালনা কৰে ড্ৰাগ সাহক্ত যুৱকক খেদিবলৈ গুলী চালনা কৰে লোকজনে ইয়াৰে 6-7 জন লৰাহি ঠিক 8টা 6-8টাৰ পৰা 9-9টা লৈকে এনেকুৱা টাইমত মানে কোনো নিশ্চয় নহয় মই পাহিব স্কুলৰ আশীৰ্বাদজন গৈছে 6-7 জন লৰা আহি গৈ ইয়াত ড্ৰাগছ অপেন চিনছত লয় তাৰপিছত আপোনাৰ ইয়াত বিক্ৰীও কৰে দুজন তিনিজন আৰু এখন বেটাৰী ৰিক্সাহে বেটাৰী ৰিক্সাখনৰ মানে আহি পিনি তেখেতলোকে বিক্ৰী কৰি গুচি যায় এতিয়া মই যেতিয়া দোকানত ওলাই আহিছিলোঁ ঘৰৰ পৰা দোকানলৈ যাব ওলাই আহিছোঁ তেতিয়া মানে কি আপোনাৰ কেইজনমান ল'ৰাই চিৰিজ লৈ আছে চিৰিজ লৈ যাওঁ মই ঘৰৰ পৰা গৈ এনেই মাৰি এডাল আনি কিনে মই সিহঁতক ভয় খুৱালোঁ সেইখিনি সিহঁতক দৌৰালোঁ ধৰি লওক বাইক এখন এৰি থৈ গৈছে আৰু চেণ্ডেল টেণ্ডেল এৰি থৈ গৈছে দৌৰি আমাৰ পৰা সিহঁতে পলাইছে মাজুলীত দেউৰী স্বায়ত্ত পৰিষদৰ নিৰ্বাচনক লৈ টুংগত প্ৰচাৰ অভিযান 8 নৱেম্বৰত অনুষ্ঠিত হবলগা নিৰ্বাচনক লৈ প্ৰতিটো দলৰ মাজত দেখা গৈছে তৎপৰতা দেউৰী স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ চলাব লৈ মাজুলীত মন্ত্ৰী জয়ন্ত মল্লবৰুৱা মাজুলীৰ দেউৰী গাঁৱত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ইনুপ্ৰভা দেউৰীৰ হৈ প্ৰচাৰ চলাই মন্ত্ৰীগৰাকীয়ে বিজেপিৰ এক পদযাত্ৰাতো অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়ক ভুৱন কামে আগবঢ়াইছো মাজুলীৰ সাংবাদিক ভাস্কৰ জ্যোতিৰ এক বিশেষ ৰিপৰ্ট নিশ্চিতভাৱে ন নং মাজুলী দেউৰী স্বায়ত্ত সাহিত্য পৰিষদৰ নিৰ্বাচনৰ দিন চমু চপাৰ লগে লগে মাজুলীত আচলতে নিৰ্বাচনী ব্যাপক তৎপৰতা দেখা পোৱা গৈছে আৰু শাসক বিৰোধীসকলে সমানে প্ৰচাৰত অংশগ্ৰহণ কৰিছে মই দেখুৱাইছোঁ যে অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱা বৰ্তমান সময়ত মাজুলীত উপস্থিত হৈ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ হৈ প্ৰচাৰ চলাইছে আৰু আমি দেখুৱাইছোঁ মন্তব্য গ্ৰহণ কৰিম এই নিৰ্বাচনী প্ৰচাৰত আচলতে মাজুলীৰ স্থানীয় বিধায়কগৰাকীক ধৰি বিভিন্নজনে ইয়াত অংশগ্ৰহণ কৰিছে আৰু সামগ্ৰিক পৰিৱেশ জনতা পাৰ্টীয়ে প্ৰতিটো নিৰ্বাচন অত্যন্ত গুৰুত্ব সহকাৰে নিৰ্বাচন কৰিলোঁ সি লাগিলে যিমান সৰু নিৰ্বাচনেই হওক ডাঙৰ নিৰ্বাচনেই হওক আজি দেউৰী স্বায়ত্ত সাহিত্য পৰিষদৰ নিৰ্বাচন যিহেতু আমি দলৰ নামত প্ৰাৰ্থিত্ব দিছোঁ গতিকে দলৰ প্ৰতিগৰাকী কৰ্মকৰ্তা আহি লগাটো স্বাভাৱিক আৰু ময়ো এজন দলৰ কৰ্মকৰ্তা গতিকে দলৰ কৰ্মী হিচাপে মই ইয়াত লাগিবই লাগিব আৰু আমি আমাৰ ৰেকৰ্ড স্থাপন কৰিবলৈ যে 22টাৰ ভিতৰত 22টাই যাতে শিকিব পাৰোঁ আৰু এনুপ্ৰভা দেউৰীৰ বিপুল ভোটত বিজয়ী হ'ব আৰু ইনুপ্ৰভা দেউৰীৰ এগেইনষ্টত যিমান প্ৰাৰ্থী আছে সকলোৰে চিকিউৰিটি ফৰফিট হ'ব তাৰপিছতভাৱে আছিল অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱা আৰু 22টা সমষ্টিতে তেখেতে বিজয় সাব্যস্ত কৰিব বুলি জানিবলৈ দিছে আৰু বিভিন্নজন বিজেপিৰ কাৰ্যকৰ্তা ইয়াত আহি এই ইনুপ্ৰভা দেউৰী হৈ আচলতে প্ৰচাৰ চলাইছে সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এয়া মাজৰ দেউৰী দৃশ্য আৰু মাজৰ দেউৰীত এনেদৰে প্ৰচাৰত সকলোৱে অংশগ্ৰহণ কৰিছে আৰু স্থানীয় বিধায়কগৰাকী আছে লগতে প্ৰাৰ্থীগৰাকী আছে পৰিৱেশ দেখুৱাইছোঁ সকলো ইয়াত উপস্থিত হৈছে মাজুলী বিজেপিৰ সভাপতিগৰাকী আছে সমগ্ৰ নিৰ্বাচন বৰ্তমান সময়ত প্ৰচাৰ তুংগত কি ক'ব মোৰ নিশ্চিতভাৱে সমগ্ৰ অসমবাসী ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে আজি মাজুলীত আপোনালোকে দেউৰী ন নং পৰিষদৰ নিৰ্বাচনত দেখিছে মাননীয় মন্ত্ৰী মহোদয় আহিছে এজন দলৰ কাৰ্যকৰ্তা হিচাপে এই নিৰ্বাচনৰ ৰাইজক সজাগ কৰি পেলাই যাতে 8 তাৰিখৰ দিনা তেওঁলোকৰ যাতে অধিকাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত সাব্যস্ত কৰে এইকাৰণে কৰিব লাগিব যে যিগৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে কোনোবা জে পি পি নামৰ এটা দলৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছে সেইগৰাকী প্ৰাৰ্থী 2017 চনৰ আগত কংগ্ৰেছ দলৰ এগৰাকী ডি এছ চি মেম্বাৰ আছিল সেই প্ৰাৰ্থীগৰাকীয়ে আজিলৈকে মাজৰ দেউৰী শ্ৰীৰাম দেউৰী পেটুৱাজান বালিদেউৰী অঞ্চলত কি কাম 5 বছৰ ৰূপায়ণ কৰিলে তেওঁ এটাও কামৰ নমুনা দেখুৱাব নোৱাৰে সেইগৰাকী ব্যক্তি জে পি পি আৰু কংগ্ৰেছ এটা মুদ্ৰাৰ ইপিঠি সিপিঠি কংগ্ৰেছৰ চৰিত্ৰক অসমবাসী ৰাইজে ইতিমধ্যে ব্ৰহ্মপুত্ৰত উটুৱাই দিছে আৰু এই নিৰ্বাচনত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰক যে দেউৰী সমাজৰ উন্নয়নৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত থাকি 8 তাৰিখৰ দিনা তেওঁলোকে যাতে ভাৰতীয় জনতা পাৰ্টীক ভোটদান কৰে ধন্যবাদ জনাইছোঁ আৰু
আকাশলঙ্গী মূল্য বৃদ্ধি পৌরকৰ বৃদ্ধিৰ প্ৰতিবাদত মহানগৰীত অসম তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদ মহানগৰীৰ খোৱাপানী যোগানৰ দাবীটো প্ৰতিবাদ সাব্যস্ত কৰিছে গুৱাহাটীৰ বেলতলা বজাৰ প্ৰতিবাদী কাৰ্যসূচী আৰু গণসাক্ষৰ অভিযান অসম তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদত অংশগ্ৰহণ তৃণমূল অসমৰ সভাপতি ৰিপুণ বৰা প্ৰতিবাদী কাৰ্যসূচী বাধা মহানগৰ আৰক্ষী প্ৰতিবাদস্থলীৰ পৰা আটক হৈছে তৃণমূল কংগ্ৰেছৰ নেতা কৰ্মী আমি এই কথা মানি গলো আমি গণতান্ত্রিক ভাবে আমি আন্দোলন করেছিল কিন্তু আমার মানি গলে ৰংজুলিত পুনৰ বন্য হস্তী মৃত্যু হাতী পোৱালি এটাৰ মৃতদেহ উদ্ধাৰ হৈছে চেচাপানী বাইটপাৰাত নিশাৰ ভাগত হাতী পোৱালিটো বোকাত আবদ্ধ হোৱা বুলি বন বিভাগে উল্লেখ কৰিছে আৰু পোৱালিটোৰ মাতৃয়ে পোৱালিটোক উদ্ধাৰ কৰে যদিও পোৱালিটোৰ অকাল মৃত্যু ঘটিছে আনহাতে দুটা হাতীৰ জাকৰ মাজতো যোৱা নিশা এই স্থানতে তীব্ৰ যুঁজ হৈছিল আৰু সেই যুঁজৰ পৰিণতিতে হাতীৰ পোৱালিটোৰ মৃত্যু হ'ব পাৰে উল্লেখ যে বিগত প্ৰায় এটা মাহতে গোৱালপাৰা জিলাত এতিয়ালৈকে চাৰিটাকৈ বন্য হস্তীয়ে মৃত্যুক আঁকোৱালি লৈছে ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈছে আগবঢ়াইছো অৰূপ নাথৰ এক বিশেষ ৰিপৰ্ট ৰংজুলিত পুনৰ উদ্ধাৰ হৈছে এটা মৃত হাতী পোৱালি আৰু কেইদিনমান পূৰ্বে এই ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত এডোখৰ ঠাইত আচলতে এটা প্ৰাপ্তবয়স্ক হাতীৰ মৃতদেহ উদ্ধাৰ হৈছিলে তাৰ পিছতে আজি দেখিবলৈ পোৱা গৈছে চেচাপানী বাইনপাৰাত এটা মৃত হাতী পোৱালি উদ্ধাৰ হৈছে আৰু মোৰ সতীৰ্থ সেই দৃশ্য দেখুৱাব এইটো হৈছে এই ঠাইখিনিৰ নাম হৈছে চেচাপানী বাইনপাৰা আৰু এই বাইনপাৰাতে এনেধৰণে এটা হাতী পোৱালি মৃত্যুমুখত পৰিছে আৰু হাতী পোৱালিটো এতিয়া এখন পথাৰৰ মাজত এনেধৰণে ইয়াতে পৰি আছে বন বিভাগৰ লোক আহি উপস্থিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে আমি সন্দেহ কৰিব পাৰি আচলতে ৰাতিপুৱাৰ ভাগত খবৰ আহি পৰিছিলে আমাৰ হাতত যে বোকাত আবদ্ধ হৈ পৰিছিলে এই হাতী পোৱালিটো আৰু হয়তো হাতীৰ জাকৰ হয়তো মাতৃয়ে হওক বা কোনোবা হাতীয়ে হওক এই পোৱালিটোক হয়তো পথাৰৰ পৰা উদ্ধাৰ কৰাৰ কাৰণে চেষ্টা কৰিছিলে কিন্তু হয়তো তেতিয়া অৱস্থাত মৃত অৱস্থাত হৈছিলে আৰু আমি যোৱা নিশা খবৰ লাভ কৰিছিলোঁ এইটো অঞ্চলতে দুটাকৈ হাতীৰ জাকে অৱস্থান গ্ৰহণ কৰিছিলে আৰু দুয়োটা হাতীৰ জাকৰ মাজতে প্ৰচণ্ড যুঁজ হৈছিলে আৰু সেই যুঁজৰ পৰিণতিতে হয়তো এনেধৰণে দুইমহীয়া যিটো হাতী পোৱালি আচলতে অকাল মৃত্যু খাবটিব লগা হ'ব পাৰে সেইটো সন্দেহ কৰিব পাৰে কিন্তু নিশ্চিত তথ্য এতিয়ালৈকে আহি পৰা নাই কি কাৰণত এই হাতী পোৱালিটো মৃত্যু হৈছে কিন্তু গোৱালপাৰা জিলাখনত এই হাতী পোৱালিৰ এইটো বছৰতে যদি কোৱা প্ৰায় এটা মাহৰ ভিতৰতে এই হাতী পোৱালিটোক ধৰি চাৰিটাকৈ হাতীয়ে মৃত্যুমুখত পৰিলে অকাল মৃত্যু খাবটিব লগা হ'লে বন বিভাগৰ লোকসকল আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম কি তথ্য লাভ কৰিছে কেনেধৰণে মৃত্যু হ'ব পাৰে আচ্ছা আমি জানিব পৰা মতে যোৱা ৰাতি হাতীটো মানে খালত পৰিলে খালত পৰি উঠিব পৰা নাই তাৰপিছত তাৰ মাকে বা জাকটোৱে বহুত চেষ্টা কৰাৰ পিছত পাৰলৈ উঠাই আনিলে উঠাই অনাৰ পিছত সি বহুত দুৰ্বল হৈ পৰে তাৰপিছত হাতীটোৰ অনুমান কৰা যায় যে পেলুৱা হৈছিল পেলু হোৱাৰ কাৰণে অতিপাত দুৰ্বল হৈছে দুৰ্বল হোৱাৰ কাৰণে হাতীটো মৃত্যুমুখত পৰে সেইটো অনুমান কৰিছোঁ বয়স কিমানমান হ'ব বয়স ইয়াৰ দুমাহমান হ'ব দুমাহমান নিশ্চয়কৈ এয়া বন বিভাগৰ পৰা তো আনুষ্ঠানিকভাৱে যে মই এইটো কথা ইতিমধ্যে উল্লেখ কৰিছোঁ যে যোৱাকালি নিশা এই হাতী পোৱালিটো হয়তো পিটনিত আবদ্ধ হৈ পৰিছিলে বা বোকাত আবদ্ধ হৈ পৰিছিলে আৰু তাৰপিছতে হাতীৰ জাকটোৱে বা পোৱালিটোৰ মাতৃয়ে আচলতে অহৰহ চেষ্টাৰ ফলত হাতী পোৱালিটোক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল কিন্তু যথেষ্ট দুৰ্বল হৈ পৰিছিলে উদ্ধাৰ কৰাৰ পিছত আচলতে এনেধৰণে এটা খালী ঠাইত খালী পথাৰৰ মাজত এৰি থৈ যাব লগা হৈছে কাৰণটোৱে হৈছে ইয়াতে মৃত্যুমুখত পৰিছে হাতী পোৱালিটো টিয়কৰ মেলেঙত নিশা দুই মখনাৰ যুঁজ বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত দুটা হাতীৰ যুঁজ গিবন অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীৰ জাকে মেলেং মধুপুৰ মেলেং বাগান আদি অঞ্চলত প্ৰৱেশ কৰি পথাৰত ধান খাই তহিলিং কৰিছে আৰু এই হাতীৰ জাকটোৰ মাজৰ দুটা হাতীৰ তয়া ময়া যুঁজ নিশা বহু সময় ধৰি এনেদৰে যুঁজত ব্যস্ত হৈ পৰে আৰু এনেদৰে যুঁজ লগাত আতংকিত হৈ পৰে অঞ্চলবাসী ইফালে ৰূপহীহাটৰ শালপাৰাতো বনৰীয়া হাতীৰ তাণ্ডৱ নিশা হলে সাত আঠটা হাতীৰ জাকে তাণ্ডৱ চলাই ধাননি পথাৰৰ লগতে মানুহৰ ঘৰ বাৰীত হাতীৰ উপদ্ৰৱত নিদ্ৰা হৰণ কৰিছে শালপাৰা গাঁৱৰ ৰাইজসকলে পতাকা ফুটাই জুই জ্বলাই হাতী খেদি উপায় নৈ পৰিছে লোকসকল হাতীৰ উপদ্ৰৱত ভুক্তভোগী ৰাইজে এতিয়া উদং পথাৰলৈ সন্মুখত উদং পথাৰ দেখি এনেকৈ মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে
ইয়াত হাতি ওলাই আছে বহুত দিন ধরে, আহিন মাহৰ পৰা হাতি ওলাই আছে। আমি হাতি খেদি আছো, এতিয়া আমার ধাননি পথাৰত একো নাই, গোটেইখিনি ধাননি পথাৰ হাতিয়ে খালে, মোৰ ঘৰ ভাঙি দিলে। আপোনাৰ ঘৰ ভাঙি দিলে? মোৰ ঘৰ ভাঙি দিলে, ফুটাই জুই জ্বলাই আমি হাতি খেদিছো, এনেকুৱাই খেদি আছো এতিয়া। গুজৰাটৰ নিৰ্বাচনৰ দিন ঘোষণা, দুটা পৰ্যায়ত অনুষ্ঠিত হ'ব নিৰ্বাচন। 1 ডিচেম্বৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, 5 ডিচেম্বৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ, 8 ডিচেম্বৰত হ'ব ভোটগণনা। নিৰ্বাচন আয়োগৰ এই ঘোষণা, প্ৰথম পৰ্যায়ত 89খন আসনৰ বাবে নিৰ্বাচন হ'ব আৰু দ্বিতীয় পৰ্যায়ত 93খন আসনৰ বাবে হ'ব নিৰ্বাচন। নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে অৰবিন্দ কেজৰিৱালৰ প্ৰতিক্ৰিয়া, পৰিৱৰ্তনৰ বাবে সাজু গুজৰাট, নিশ্চিতভাৱে জয়ী হোৱাৰ কথা ক'লে কেজৰিৱালে। গুজৰাটত বাজিছে নিৰ্বাচনৰ ৰণসিংহা, ঘোষণা হ'ব গুজৰাট বিধানসভা নিৰ্বাচনৰ দিন। এখন নির্বাচন আয়োগে ঘোষণা করেছে নির্বাচনের দিন, প্রধানমন্ত্রী মোদীর গৃহরাজ্য গুজরাটত নির্বাচন। সন্মান রক্ষার যুঁজ, মোদী অমিত শাহ কেজরিওয়ালর, অরবিন্দ কেজরিওয়ালর শক্তি প্রদর্শনের যুঁজ, মোদী অমিত কেজরিওয়ালর সমরক্ষেত্র গুজরাট, অস্তিত্ব রক্ষার সংগ্রাম কংগ্রেসের বাবে। রাহুল খড়গের কন্ট্রকীর্ণ রণক্ষেত্র এটা গুজরাট, 25 বছর ধরে বিজেপির দখলত আছে গুজরাট, যা নির্বাচনত 99 আসন পাইছিল বিজেপিয়ে। 2017ত কংগ্রেসে লাভ করেছিল 41% ভোট আর বিজেপির ফলাফল বেয়া হলে বিপদ হব 2024ত। 2024ের লোকসভা নির্বাচনের সেমি ফাইনেল, গুজরাটের কৃষকর ক্ষোভ বিজেপির এতিয়া চিন্তার কারণ। বিনামূল্যে আসনির টোপেরে যুঁজত আপ, দিল্লি পাঞ্জাবর পিছত আপর লক্ষ্য হয়েছে গুজরাট। রাহুলের বাবে এতিয়া কন্ট্রকাকীর্ণ রণক্ষেত্র এতিয়া গুজরাট। জাগৃত নিশা সংঘটিত হওয়া অগ্নিকাণ্ডর ঘটনাস্থলীত উপস্থিত হয় মন্ত্রী পীয়ূষ হাজরিকা সহ ধর্মনী আইমী বৰুৱা। ঘটনার বুজ দেওয়ার উক্ত অনাংক্ষিত ঘটনার দুঃখ প্রকাশ করে। আনহাতে ভুক্তভোগীসকলক ব্যক্তিগতভাবে প্রদান করে এককালীন সাহায্য, ঘটনার তদন্ত আর ব্যবসায়ীসকলক সরকারি সাহায্য প্রদানেরও মত পোষণ করে আইমী বৰুৱাই। অভিজ্ঞতা আছে, এটা সময়ত আমারও ঘরটা এবার জ্বলিছিলে, গতিকে এই সময় আসলে কথা কবলে ভাষা না থাকে, চকুর সন্মুখত জুইখিনি দেখি মোর নিজরে সেই মুহূর্তখিনি অনুভব হয়েছে। যিদিনাখন গাত পিন্ধা সাজুরে ওলাই আহিছিল ঘরেরপরা, এই মানুষখিনি যে অবস্থা হয়েছে মাত্র দুদিনমান চলিবর কারণে ব্যক্তিগতভাবে যিখিনি পরিয়ালটো আমার পরিয়ালের ফালেরপরা পাওঁ কিবা এটা দিবলে চেষ্টা করছো, আর ভবিষ্যৎ সময়ত যিখিনি ক্ষতিপূরণ সরকারের ফালেরপরা পায় নিশ্চয়কৈ মোৰ স্বামী পীযুষ হাজৰিকাই তেওঁ সম্পূৰ্ণভাৱে চেষ্টা কৰিব। আজি এতিয়া তদন্ত আৰম্ভ হৈছে, গতিকে নিশ্চয়তো কিহৰ বাবে জুই লাগিল কিনো হ'ল, কিন্তু লগতে মই আজি ধন্যবাদ জনাব খোজোঁ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনক, যিজনে নিশা 8 বজাত ইয়াত পেট্ৰলিঙত আহি পেলাই জুইটো দেখি ভিতৰত শুই থকা 12জন মানুহক উঠাই পেলাই জীৱন ৰক্ষা কৰিলে। আজি আমাৰ ধন সম্পত্তি ক্ষতি হৈছে কিন্তু প্ৰাণকেইটা অন্ততঃ হানি নহ'লে। ঘটনাস্থলীর বুজ লাই আইমী বৰুৱাই আৰু এনেদৰে মন্তব্য কৰিছে আৰু সরকারি সাহায্য দিয়ার কথা ঘোষণা কৰিছে আইমী বৰুৱাই। ঘটনার বুজ লৈছে আইমী বৰুৱাই। ব্যক্তিগতভাৱে আইমী বৰুৱাই এনেদৰে ঘটনার বুজ লয় আৰু ঘটনার উচিত তদন্ত হওয়ার কথা উল্লেখ করে, লগতে কয় যিমান পাৰে সাহায্য কৰিবলৈ যত্ন কৰিব আইমী বৰুৱাই। পীয়ূষ হাজৰিকাৰ পত্নী আইমী বৰুৱাই এনেদৰে জাগ্ৰতত যি ঘটনা সংঘটিত হৈছিল, যি অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনা বুজ লয় আইমী বৰুৱাই। এনেদৰে প্ৰতিজন লোকৰ সৈতে মত বিনিময় কৰে আৰু দুখ প্ৰকাশ কৰি সাহায্য কৰাৰো কথা উল্লেখ কৰে। এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ সাংবাদিক অজয় পলে। অজয়, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপোনাৰ পৰা জানিব বিচাৰিম ঘটনা সন্দৰ্ভত। ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ আৰু আইমী বৰুৱাই উল্লেখ কৰিছে যিমান পাৰে সহায় বা সাহায্য আগবঢ়াব আৰু ঘটনাক লৈ দুখ প্ৰকাশ কৰিছে। হয় চাওক, যোৱা নিশা আচলতে প্ৰায় 2 মান বজাত জাগীৰৰ যি মাজমজিয়াত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় আৰু এই অগ্নিকাণ্ডত মুঠ 9খনকৈ যি ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে সেয়া সম্পূৰ্ণৰূপে ভস্মীভূত হয় আৰু তাৰ পিছতেই যিগৰাকী জাগীৰ আৰক্ষী থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া তেওঁ
সেই পথেরে আসলে তেও টহল দিয়েছিল আর টহল দিয়া সময়তে তেও প্রথমে প্রত্যক্ষ করে সেই অগ্নিকাণ্ড ঘটনা আর তারপরে যে সেই স্থানতে সেই ব্যবসায়িক প্রতিষ্ঠানের পিছতে একটা পরিয়ালও তার বসবাস করে আসলে প্রায় বারো জনকৈ লোক একটা পরিয়ালত আসলে আর সেই বারো জনকৈ লোকক তেও ততাতকৈ উদ্ধার করে সেই স্থানের পর আর তারপরে অগ্নি যে অগ্নি নির্বাপক বাহিনী খবর দিয়ে আর পাঁচখনকৈ অগ্নি নির্বাপক বাহিনীর গাড়ি আসলে উপস্থিত হয়ে জুই নির্বাপন করবলে সক্ষম হয় কিন্তু সম্পূর্ণরূপে ভস্মীভূত হয় এই পাঁচখনকৈ এই নখনকৈ যে ব্যবসায়িক প্রতিষ্ঠান আর তারপরে আজি মন্ত্রী পীযূষ হাজরিকার পত্নী আইমি বড়ুয়া ঘটনাস্থলীত উপস্থিত হয় আর এই সমস্ত পরিবেশ পর্যবেক্ষণ করে কারণে সূত্রপাত হব পারে অজয় কি বা তথ্য আছে নাকি আপনার হাতে চাক যেহেতু নিশা দুই বজাত সেই অগ্নিকাণ্ডৰ ঘটনা আৰু সেই সময়ত কোনো লোক সেই স্থানত উপস্থিত নাছিলে আৰু সকলোখিনি ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে আৰু কেৱলমাত্ৰ এটা পৰিয়ালহে সেই স্থানত আছিলে আৰু তেওঁলোক নিদ্ৰাত অৱস্থাত আছিলে আৰু সেই কোনো ধৰণৰ কি কাৰণত আচলতে অগ্নিকাণ্ড সংঘটিত হ'ল তাৰ কোনো তথ্য এই মুহূৰ্তলৈকে কিন্তু উদ্ধাৰ হোৱা নাই আৰু ইতিমধ্যে আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে হয়তো পৰৱৰ্তী সময়ত সেয়া উদ্ধাৰ হ'ব কিন্তু এই মুহূৰ্তলৈ তেনেধৰণৰ কোনো তথ্য আচলতে কি কাৰণত প্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ বাৰ জনকৈ লোকক মৃত্যুৰ মুখৰ পৰা উদ্ধাৰ কৰিলে আৰক্ষী বিষয়া মোন প্ৰকাশ তিৱাৰীয়ে জাগিৰোড আৰক্ষী থানা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মোন প্ৰকাশ তিৱাৰীয়ে নিশা টহল দি থকাৰ সময়তে প্ৰথমে প্ৰত্যক্ষ কৰে জাগিৰোডত সংঘটিত হোৱা অগ্নিকাণ্ডৰ ঘটনাটো আৰু তাৰপিছতে আৰম্ভ হৈছে জনসাধাৰণৰ জীৱন আৰু সম্পত্তি ৰক্ষাৰ দায়িত্ব প্ৰথমে হৈ থকা অৱস্থাৰ পৰা লোকসকলক উদ্ধাৰ কৰে আৰু তাৰপিছতে খবৰ দিয়ে উদ্ধাৰ অভিযানক অগ্নি নিৰ্বাপক বাহিনীক তাৰপিছত খবৰ দিয়ে আৰু সকলোৰে জীৱন ৰক্ষা কৰে সময় হৈছে ইয়াৰ লগে লগে বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।